অখিল গগৈ ডাঙৰীয়া কি কি কৈ থাকে আজিকালি দিগদাৰে ক'বলৈ ঢেৰ কথা কৈ দিয়ে নহয়। তেওঁ ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, কোনটো কথাৰ ঠিক ভাল নাই, ঠিক নাই। অখিল গগৈ ডাঙৰীয়া ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, নেক্সট ডে এটা বদলাই দিয়ে। কোনোবা দিনা কংগ্ৰেছক গালি পাৰে, নেক্সট ডে কংগ্ৰেছৰ লগত মিলি যায়। কেতিয়াবা গৈ মমতা বেনাৰ্জীৰ লগত বহি দিয়ে, আহি পেলাই ইয়াতে কৈ দিয়ে মমতা বেনাৰ্জী অসমত আহিলে মোৰ বিপদ হৈ যাব। কেতিয়াবা গৈ কেজৰিৱালৰ লগত বহি দিয়ে, আকৌ ক'ৰবাত ক'ৰবাত বন্ধুমহলত জনাই আপৰ উত্থানত হ'ব দিব নোৱাৰি। গতিকে অখিল গগৈ ডাঙৰীয়া ক'ত কি কেতিয়া কয় জানিব বুজিবই নোৱাৰি। তেওঁ যি কয় কৈ থাকক, আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ আৰু তেওঁৰ সমষ্টিটো কাম কৰোঁ আমি। অখিল গগৈ ডাঙৰীয়া কি কি কৈ থাকে আজিকালি দিগদাৰে ক'বলৈ, ঢেৰ কথা কৈ দিয়ে নহয়। তেওঁ ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, কোনটো কথাৰ ঠিক ভাল নাই, ঠিক নাই। অখিল গগৈ ডাঙৰীয়া ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, নেক্সট ডে এটা বদলাই দিয়ে। কোনোবা দিনা কংগ্ৰেছক গালি পাৰে, নেক্সট ডে কংগ্ৰেছৰ লগত মিলি যায়। কেতিয়াবা গৈ মমতা বেনাৰ্জীৰ লগত বহি দিয়ে, আহি পেলাই ইয়াতে কৈ দিয়ে মমতা বেনাৰ্জী অসমত আহিলে মোৰ বিপদ হৈ যাব। কেতিয়াবা গৈ কেজৰিৱালৰ লগত বহি দিয়ে, আকৌ ক'ৰবাত ক'ৰবাত বন্ধুমহলত জনাই আপৰ উত্থানত হ'ব দিব নোৱাৰি। গতিকে অখিল গগৈ ডাঙৰীয়া ক'ত কি কেতিয়া কয় জানিব বুজিবই নোৱাৰি। তেওঁ যি কয় কৈ থাকক, আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ আৰু তেওঁৰ সমষ্টিটো কাম কৰোঁ আমি। অখিল গগৈ ডাঙৰীয়া কি কি কৈ থাকে আজিকালি দিগদাৰে ক'বলৈ, ঢেৰ কথা কৈ দিয়ে নহয়। তেওঁ ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, কোনটো কথাৰ ঠিক ভাল নাই, ঠিক নাই। অখিল গগৈ ডাঙৰীয়া ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, নেক্সট ডে এটা বদলাই দিয়ে। কোনোবা দিনা কংগ্ৰেছক গালি পাৰে, নেক্সট ডে কংগ্ৰেছৰ লগত মিলি যায়। কেতিয়াবা গৈ মমতা বেনাৰ্জীৰ লগত বহি দিয়ে, আহি পেলাই ইয়াতে কৈ দিয়ে মমতা বেনাৰ্জী অসমত আহিলে মোৰ বিপদ হৈ যাব। কেতিয়াবা গৈ কেজৰিৱালৰ লগত বহি দিয়ে, আকৌ ক'ৰবাত ক'ৰবাত বন্ধুমহলত জনাই আপৰ উত্থানত হ'ব দিব নোৱাৰি। গতিকে অখিল গগৈ ডাঙৰীয়া ক'ত কি কেতিয়া কয় জানিব বুজিবই নোৱাৰি। তেওঁ যি কয় কৈ থাকক, আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ আৰু তেওঁৰ সমষ্টিটো কাম কৰোঁ আমি। অখিল গগৈ ডাঙৰীয়া কি কি কৈ থাকে আজিকালি দিগদাৰে ক'বলৈ, ঢেৰ কথা কৈ দিয়ে নহয়। তেওঁ ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, কোনটো কথাৰ ঠিক ভাল নাই, ঠিক নাই। অখিল গগৈ ডাঙৰীয়া ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, নেক্সট ডে এটা বদলাই দিয়ে। কোনোবা দিনা কংগ্ৰেছক গালি পাৰে, নেক্সট ডে কংগ্ৰেছৰ লগত মিলি যায়। কেতিয়াবা গৈ মমতা বেনাৰ্জীৰ লগত বহি দিয়ে, আহি পেলাই ইয়াতে কৈ দিয়ে মমতা বেনাৰ্জী অসমত আহিলে মোৰ বিপদ হৈ যাব। কেতিয়াবা গৈ কেজৰিৱালৰ লগত বহি দিয়ে, আকৌ ক'ৰবাত ক'ৰবাত বন্ধুমহলত জনাই আপৰ উত্থানত হ'ব দিব নোৱাৰি। গতিকে অখিল গগৈ ডাঙৰীয়া ক'ত কি কেতিয়া কয় জানিব বুজিবই নোৱাৰি। তেওঁ যি কয় কৈ থাকক, আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ আৰু তেওঁৰ সমষ্টিটো কাম কৰোঁ আমি। অখিল গগৈ ডাঙৰীয়া কি কি কৈ থাকে আজিকালি দিগদাৰে ক'বলৈ, ঢেৰ কথা কৈ দিয়ে নহয়। তেওঁ ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, কোনটো কথাৰ ঠিক ভাল নাই, ঠিক নাই। অখিল গগৈ ডাঙৰীয়া ৰাতিপুৱা এটা কয়, আবেলি এটা কয়, নেক্সট ডে এটা বদলাই দিয়ে। কোনোবা দিনা কংগ্ৰেছক গালি পাৰে, নেক্সট ডে কংগ্ৰেছৰ লগত মিলি যায়। কেতিয়াবা গৈ মমতা বেনাৰ্জীৰ লগত বহি দিয়ে, আহি পেলাই ইয়াতে কৈ দিয়ে মমতা বেনাৰ্জী অসমত আহিলে মোৰ বিপদ হৈ যাব। কেতিয়াবা গৈ কেজৰিৱালৰ লগত বহি দিয়ে, আকৌ ক'ৰবাত ক'ৰবাত বন্ধুমহলত জনাই আপৰ উত্থানত হ'ব দিব নোৱাৰি। গতিকে অখিল গগৈ ডাঙৰীয়া ক'ত কি কেতিয়া কয় জানিব বুজিবই নোৱাৰি। তেওঁ যি কয় কৈ থাকক, আমি ৰাইজৰ কাৰণে কাম কৰি আছোঁ আৰু তেওঁৰ সমষ্টিটো কাম কৰোঁ আমি।